বলো ফ্ৰেণ্ডছ, আজি আমি ফুৰি আহোঁ অসম মেঘালয় সীমা উকিয়ামৰ পৰা। লেটছ গ'। रास्ता कुछ भी हो लेकिन जगह बहुत अच्छा है। Be careful। वो मोड़ी वाला इसको ना दे बताए। तुम्हें हम किधर जाना है? तुम्हें নিজৰা পানী নাই। ইমান বেয়া বাচ্চা নিজৰা। হা ৱাও, বৰশী বাবা কৈছে ও এনেকে পিঠিত লৈ গ'লে কি যে মজা লাগে। ৱাও, পোৱা নাই এতিয়ালৈকে। এতিয়াও উকিয়াম হ'লে আমাৰ 14 কিলোমিটাৰ আছে, গৈ পাম আৰু ন। এইখন দলংখন যে আৰু আছোঁ, ভালকৈ ধৰি আছোঁ। এনেকুৱা দলঙো আছে। তুমি যে বাইকত উঠিছিলে যে, সেইকাৰণে দলংখন হেৰি হৈ গৈছে। আচ্ছা আচ্ছা আচ্ছা, মোৰেই দোষ মানে আৰু। মই ফটোহে লৈ ফটো লোৱা নাই, মই ভিডিঅ' কৰি আছোঁ, সেইকাৰণে কোৱা কি লৈছে। এইটো কি লিখা আছে, কি লিখা আছে মই একো বুজিব পৰা নাই। এইটো এতিয়ালৈকে নিজৰ নাম। লুংলুঙীয়া বাটেৰে আমি চাংঘৰৰ ওপৰলৈ গৈ আছোঁ। তাত এটা চাংঘৰ আছে, গৈ আছোঁ, নাজানো কি পাওঁ। গৈ গৈ পাওঁ নে নাপাওঁ তাকো নাজানো, গৈহে আছোঁ। এয়া পাহাৰৰ ওপৰত আমি গৈ আছোঁ। ইয়াতে আলু আৰু তিলৰ বহুত গছ আছে। এইটো আলু গছ, মই আজিয়ে দেখিছোঁ। ভাজটো ভাল লাগিছে, ডিজাইনটো। এইটো আলু গছ, আলু গছ আৰু এইটো তিলৰ গছ। পাৰিম, ভাগৰ লাগিছে কিন্তু উঠি আছোঁ। চিৰি পাহাৰৰ ওপৰত আগে আগে মোৰ গাইড অবিনাশ বড়ো, পিছে পিছে মই। মোৰ ভাগৰ লাগি গৈছে গৈ গৈ। আলু আৰু তিল গছৰ মাজে মাজে আমি চাংঘৰ বিচাৰি গৈ আছোঁ। আচলতে ফটো মেইন। ফাইনেলি আমি চাংঘৰ পাইছোঁ। আলু আৰু তিলখেতিৰ মাজত এটা চাংঘৰ। আৰু আমি এতিয়া উকিয়াম আহি পালোঁ। ঠাণ্ডা ঠাণ্ডা পানী, ঠাণ্ডা ঠাণ্ডা বতাহ, জাষ্ট মজা লাগিছে। ৱাও, ফটো ৰবা। অভিটো আপুনি দেখিছে এটা ফটো ক্লিক কৰি। আরে ফটো মেইন ভাই, ইমান ধুনিয়া ঢাকাত আহিছো, ফটো উঠিম দে।
পাৰিছে নাই নাযাবা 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 হৈছে নদীৰ সংগমস্থলী আৰু ইয়াতে লাগিছে দুটা নদী একেলগে আজি ৰাতি গুৰি নোহোৱা ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ আকৌ আহিম বাই